Hello guys, welcome to our channel. So আজিৰ ভিডিওটো হৈছে আপোনালোকৰ সায়েন্সৰ ফেক্টছ বিলাকৰ ওপৰত। তো এতিয়া যিবিলাক আহিবলগীয়া পৰীক্ষা ধৰক হেল্থৰ DHS হওক, আয়ুষ, DME বা আপোনাৰ যিখিনি ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ আছে তো গোটেইখিনিতে আমাৰ সায়েন্সৰ পৰ্চনটো আহিব। তো আশা কৰোঁ এই ভিডিওটো আপোনালোকক বহুতখিনি সহায় কৰিব আৰু ইয়াৰ আমি পাৰ্ট আপোনালোকক দি যাবলৈ চেষ্টা কৰিম। তো ইয়াৰ কাৰণে আপোনালোকে কি কৰিব লাগিব? হয়, আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাগিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব যাতে ইয়াৰ পিছত যিকোনো ভিডিও বা যিকোনো টপিকস আপোনালোকে আগতে পায়। তো আহক দেৰি নকৰাকৈ আমি আমাৰ ভিডিওটো ষ্টাৰ্ট কৰোঁ। তো ফাৰ্ষ্ট কোৱেশ্চন, the terminal part of the carpel in a flower which may be sticky is ফ্লাৱাৰ এটা পাৰ্ট আছে যেটো অলপ ষ্টিকি মানে আঠা জাতীয় এটা পাৰ্ট আছে। তো সেইটো কি বুলি কোৱা হয়? তো হেতুৰ আপোনাৰ আনসাৰ হৈছে ovary. So, the terminal part of the carpel in a flower which may be sticky is ovary. Next question. Which is the muscular tissue therefore multinucalated? Muscular tissue যেটোক multinucalated বুলি কোৱা হয়, সেই টিস্যুটোৰ নামটো কি হৈছে? এই টিস্যুটোৰ নাম হৈছে আপোনাৰ cardiac muscle. টিস্যুটোৰ নাম হৈছে আপোনাৰ cardiac muscle. Next question. The voluntary muscles are also called. Voluntary muscles বিলাকক আপোনাৰ কি বুলি কোৱা হয়? Skeletal. Voluntary muscles বিলাকক skeletal বুলিও কোৱা হয়. Next question. Which enzyme is present in all members of the animal kingdom except Protozoa? তো এনজাইম আপোনাৰ এনিমেল কিংডম, এনিমেলৰ যিখিনি কিংডম আছে তাত প্ৰতিটোতে পোৱা যায়, অকল প্ৰটোজোৱাত পোৱা নাযায়। তো সেইটো কোনটো এনজাইম যোনটো প্ৰটোজোৱা বাদে বাকী সকলো এনিমেলছত পোৱা যায়? আপোনাৰ সেইটোৰ নাম হৈছে অপশ্যন 4 এমাইলেছ। অ'কে, নেক্সট কুৱেশ্যন। Leptospirosis is a disease caused by. তো leptospirosis disease যেটো হয় হেতু কিহৰ কাৰণে হয়? হেতু হৈছে আপোনাৰ ব্যাকটেৰিয়াৰ কাৰণে। আপোনাৰ আনসাৰটো হ'ব ব্যাকটেৰিয়া। তো leptospirosis ডিজিজটো হয় আপোনাৰ ব্যাকটেৰিয়াৰ জহত। Which substance is predominantly found in urine? পাছাবত আমাৰ কোনটো সাবস্টেন্স সৰহভাগ পোৱা যায়? সৰহভাগে পাছাবত হেতু মানে ইউৰিন মানে পানীৰ লগত সেই সাবস্টেন্সটো সৰহভাগ পোৱা যায় আৰু হেতুৰ নাম হৈছে আপোনাৰ ক্ৰিটিনাইন। আপোনাৰ বস্তুটোৰ সাবস্টেন্সৰ নাম হৈছে ক্ৰিটিনাইন। Okay, next question. The animal in which the body cavity is absent are known as. এনেকুৱা এনিমেল যাত বডি কেভিটিটো এবষ্টেণ্ট থাকে সেই এনিমেল হেতু কি বুলি কোৱা হয়? হেতুৰ নাম হৈছে আপোনাৰ একুলোমেটছ। নামটো হৈছে আপোনাৰ একুলোমেটছ। নেক্সট কুৱেশ্যন। Alveoli is related to which system of human body? Alveoli আমাৰ হিউমেন বডিৰ কোনটো সিস্টেমৰ লগত ৰিলেটেড হয়? তো হেতু হৈছে আপোনাৰ ৰেস্পিৰেটৰি সিস্টেম। তো alveoli to আমাৰ ৰেস্পিৰেটৰি সিস্টেমৰ লগত ৰিলেটেড হয়। নেক্সট কুৱেশ্যন। প্লান্ট টিস্যুজ are of how many types? প্লান্টৰ টিস্যু কেই প্ৰকাৰৰ আছে? তো আনসাৰ হৈছে আপোনাৰ 3। 3 প্ৰকাৰৰ প্লান্টৰ টিস্যু আছে। Auxiliary bud develops into which part of the plant? এটা auxiliary bud মানে আপনি কোনটো জায়গা ডেভেলপড হয়, কোনটো প্লান্টৰ কোনটো পাৰ্টত ডেভেলপ হয় এটা হৈছে ব্ৰাঞ্চ। আপোনালোকে গছৰ কেতিয়াবা হেৰিটোত চাবচোন ডালবিলাকত এই যে গ্ৰীণ এনেকৈ ফুহাৰ নিচিনা উঠে, তো সেইটোকে কোৱা হয় আপোনাৰ অক্সিলেৰী বাড আৰু সেইটো আপোনাৰ গছৰ ব্ৰাঞ্চতহে পোৱা যায়। হেতুতহে মানে সেই বস্তু আপোনাৰ হেতু পাতত বাহিব নাপায়, হেতু পাতত বা আপোনাৰ ফলমূলত নাবাহে, হেতু গছৰ ডালিবিলাকতহে বাহে, ব্ৰাঞ্চবিলাকত। ওকে, তো নেক্সট কুৱেশ্যন। Bacteria was discovered by. এইটো কুৱেশ্যন ইম্পৰ্টেণ্ট হয়, এইটো কুৱেশ্যন আপোনালোকে একদম ৰাখিব কাৰণ হেৰিত সুধিব পাৰে, ডিস্কভাৰী ইনভেনশ্যনৰ এটা টপিক আছে হয়নে? তো সেইটোতো আহিব, লগতে এইটো ইম্পৰ্টেণ্ট হয়। তো বেক্টেৰিয়া আমাৰ কোনে ডিস্কভাৰ কৰিছিলে? তেখেতৰ নাম হৈছে এণ্টনি ভেন লিউৱেনহক। অ'কে, তেখেতৰ নাম হৈছে এণ্টনি ভেন লিউৱেনহক।
workers in leather tanning industries tend to suffer from যোনবিলাক leather industries বিলাকত কাম কৰে ধৰক এই চামৰাৰ যিবিলাক বস্তু বনোৱা হয় তেনেকুৱা ইণ্ডাষ্ট্ৰীত যোনবিলাক লেবাৰে কাম কৰে workersে কাম কৰে তো তেখেতৰ কোন ধৰণৰ বেমাৰটো বেছিকৈ হোৱা দেখা যায় তো সেইটো হৈছে আপোনাৰ স্কিন ডিজিজ ইয়েছ লেডাৰৰ লগত যিকোনো ধৰণৰ বেক্টেৰিয়া যায় যাৰ ফলত আমাৰ স্কিনৰ কিছুমান বেমাৰে দেখা দিয়া হয় Okay, next question. Myopia is defect of eyes which is also known as myopia চকুৰ কোনটো বেমাৰ হয় যাৰ জহত myopia জহত আমাৰ কোনটো প্ৰবলেম হয় বা তাৰ আন এটা নাম কি হয় তো সেইটো হৈছে আমাৰ নিয়াৰ সাইটনেছ মানে myopia হলে মানুহে কাখৰ বস্তুখিনি ভালকৈ দেখা নাপায় আৰু এটা আছে সেইটো হৈছে হাইপাৰ myopia তো হাইপাৰ myopia কি হয় আপোনাৰ এটোত আমি আটৰৰ বস্তুখিনি ভালকে দেখা নাপাওঁ হাইপাৰমেট্ৰপিয়া হাইপাৰ মায়োপিয়া নহয় হাইপাৰমেট্ৰপিয়া তাত আমি আটৰৰ বস্তুখিনি দেখা নাপাওঁ আৰু মায়োপিয়াত হৈছে আমি ওচৰৰ বস্তুখিনি ভাল ধৰণে দেখা নাপাওঁ Okay, which plants have root noodles? কোনবিলাক গছৰ যিখিনি roots বিলাক noodlesৰ মানে মেগি চাওমিনৰ নিচিনা হয় তো সেই গছ তেনেকুৱা সেই plants বিলাক হৈছে leguminous plants aquatic plant হৈছে আপোনাৰ যিখিনি কি বুলি কয় আপোনাৰ নদীত পানীত যিখিনি প্লান্টছ হয় সেইখিনি একুইটিক প্লান্ট হয় প্যাৰাসাইটটো আমি জানো যোনবিলাকে বেলেগ গছৰ পৰা খাদ্য সংগ্ৰহ কৰি মেলি জিআই থাকে মানে ক্লাইম্বাৰ্ছ বিলাক Okay, Mesothelioma is a type of cancer. The most common area affected in its lining of the cancer আমি জানো ক্যান্সাৰ বেমাৰটো কেবা ধৰণৰো আছে তো তাৰে এটা ধৰণ হৈছে মেসোথেলিমিয়া আৰু এই ধৰণৰ ক্যান্সাৰটো হলে বডিৰ কোনটো জায়গাত বেছিকৈ এফেক্ট কৰা হয় তো হেতু হৈছে এটো ক্যান্সাৰ হলে আমাৰ বডিৰ লাংছত বেছি এফেক্ট কৰে Okay, next question. Name of the respiratory organs of insect is a ধৰক পোক পতংগ ইনসেক্টস বিলাকৰ যেটো ৰেসপিৰেটৰি হেতে কোনটো পাৰ্টৰ পৰা উশাহ লয় হেতে আমাৰ ধৰণে নাকৰ পৰা আমি কেঁচু কিউমেটি বিলাক দেখিছেনে তেহেতৰ নাকৰ পৰা উশাহ নলয় তেখেতৰ উশাহ লোৱা যেটো অৰ্গানছ হেতুৰ নাম হৈছে ট্ৰেচে ওকে যেনেকৈ ফিছ বিলাকে আমি সকলোৱে জানো ফিছে উশাহ লোৱা ৰেসপিৰেটৰি অৰ্গানছটোৰ নাম হৈছে মাছৰ গিলছ আৰু ঠিক তেনেকৈ ইনসেক্টছৰ ৰেসপিৰেটৰি অৰ্গানছটো হৈছে ট্ৰেচে Next question. Which drug is used as an antidepressant? কোনটো ড্ৰাগক আপুনি এন্টিডিপ্ৰেসেন্ট হিচাপে ইউজ কৰে তো ড্ৰাগটোৰ নাম হৈছে আপোনাৰ বিপ্ৰপিন ড্ৰাগটোৰ নাম হৈছে বিপ্ৰপিন Okay. Next question. The yellow color of urine is due to আমাৰ যে পাসাবটা আপোনালোকে দেখেনে মাজে মাজে যে খুব হালধীয়া ধৰণৰ হৈ যায় তো হালধীয়া কালাৰটো পাসাবৰ কি কোনটো সাবস্টেন্সৰ কাৰণে হয় জানেনে হেতু হৈছে আপোনাৰ ইউৰোক্ৰম যে পাসাবৰ হালধীয়া হোৱাৰ ৰিজনটো সাবস্টেন্সটো হৈছে ইউৰোক্ৰম Next question. Which is the largest part of human brain? আমাৰ হিউম্যান ব্ৰেইন আমাৰ যেটো আমাৰ মগজু তাৰ সবতকে ডাঙৰ পাৰ্টটো কি বুলি কোৱা হয় হেতুৰ নাম হৈছে আপোনাৰ সেৰেব্ৰাম মই এটো ইম্পৰ্টেন্ট হয় খুব মনত ৰাখিব এটো আগতে সুধা দেখা গৈছে ওকে ইয়াতে আপোনালোকক কৈ থওঁ যে আমাৰ যেটো হিউম্যান বডিৰ সবতকে যদি আপোনালোকক সুধা হয় যে লংগেষ্ট বোন হিউম্যান বডিৰ কোট আছে তো বহুতে ভুল কৰে বেকবোনডাল আমাৰ ৰাজহাড়ডাল কিন্তু নহয় আমাৰ ৰাজহাড়ৰ সবতকে দীঘল বোন নহয় আমাৰ যেটো এই যে ভৰিৰ লিম্ব বুলি কয় না লিম্ব বোন যেটো আমাৰ ভৰিৰ যেটো হাড়ডি আছে হেডালকে আমাৰ দেহৰ সবতকৈ দীঘল হাড়ডি বুলি কোৱা হয় ওকে ইয়াতে আপোনালোকক আৰু এটা জনাই থৈছো যে হিউম্যান বডিৰ সবতকৈ দীঘল হাড়ডিডাল হৈছে লিম্ব বোন যেটো ভৰিৰ হাড়ডিডাল আছে ওকে নেক্সট কোৱেশ্চন Contraction of heart is also known as heart contraction to আৰু কি বুলি এটা কোৱা হয় হেতুৰ নাম হৈছে systole Okay, next question. The filament of bulb is of. আগৰ দিনৰ bulb বিলাক দেখিছেনে এই যে জ্বলে যেটো জ্বলা কাৰণ যে জ্বলে এটা পাতলা তার আছে ন সেই ফিলামেন্টটো কিহৰ পৰা হয় কিহেৰে বনে হেতু খুব গৰম হয় তো হেতু হৈছে টাংস্টেন হে ফিলামেন্টটো বনোৱাৰ যেটো মেটেল হয় মেটেলটোৰ নাম হৈছে টাংস্টেন এটো ইম্পৰ্টেন্ট হয় খুবেও বেছি কাৰণ বহুত কিটা পৰীক্ষাত এটো সুধিছে বহু গিটা পৰীক্ষাত সুধিছে তো এটো মনত ৰাখি দিব
The resistance of an ideal voltmeter is এটা ideal voltmeter resistance কিমান হ'ব লাগে হেতু হৈছে আপোনাৰ 0 শূন্য হ'ব লাগে next question which organism does not fit into the cell theory কোনটো organism যোনটো cell theory আমাৰ cell থাকে ন body cell theory যোনটো organism fit নহয় হেতু হৈছে আপোনাৰ ভাইৰাছ যেটো হয় ভাইৰাছটো আমাৰ cell theory নাহে আমি নধৰো cell theory next question photosynthesis takes place inside plant cell is so আমি জানো photosynthesis সকলোৱে জানে ফটোহলেও মই আপোনালোকক কৈ দিছো যে photosynthesis হৈছে যে সূৰ্যৰ পোহৰত যেতিয়া গছে নিজৰ খাদ্য বনাই সূৰ্য আৰু ক্লোৰোফিলৰ সহায়ত হেতু প্ৰসেছকে কোৱা হয় আপোনাৰ photosynthesis আৰু photosynthesis প্লানৰ কোনটো সেলত হয় হে সেলটোৰ নামটো কি হৈছে হে সেলটোৰ নাম হৈছে আপোনাৰ ক্লোৰোপ্লাস্ট ওকে last but not the least which juice is secreted by the liver আমাৰ লিভাৰে এটা জুস আমাৰ লিভাৰৰ পৰা এটা জুস বাহিৰ হয় আৰু সেই জুসটোৰ নাম কি হৈছে সেই জুসটো আমাৰ সেই যেটো জুস ওলাই কিনে আমাৰ বহুতখিনি বডি পাৰ্টত বডিত সহায় কৰে ডাইজেশনত সহায় কৰে এবিলাকত সহায় কৰে তো সেই জুসটোৰ নাম হৈছে আপোনাৰ বাইল তো লিভাৰৰ পৰা ওলোৱা জুসটোৰ নাম হৈছে বাইল তো আজিৰ ভিডিওটোৰ আপোনালোকৰ বাবে দিয়া প্ৰশ্নটো এটা প্ৰথমতে আছিলে আপোনালোকে প্ৰথমতে চাব হেতু প্ৰশ্ন আৰু লগতে আজিৰ এই প্ৰশ্নটো আশা কৰোঁ কমেন্ট সেকশনত সকলোৱে মোক জনাব আৰু ভিডিওটো কেনেকুৱা পালে হেতু মোক নিশ্চয় জনাব আৰু লগতে আপোনালোকৰ প্ৰিপাৰেচনছ বিলাক ভালদৰে কৰি যাওক আশা কৰোঁ এইবাৰ আপোনালোকে চাকৰি নিশ্চয়কৈ পাব তো আজিৰ প্ৰশ্নটোলৈ আহো আজিৰ প্ৰশ্নটো হৈছে হেমোগ্লোবিন হেজ দ্য হাইয়েষ্ট এফিনিটি উইথ which gas হেমোগ্লোবিন কোনটো গেছৰ লগত বেসিক্যালি থাকে বাদে কোনটো গেছৰ লগত বেছি ৰিলেটেড তো এফিনিটি তো হেতুৰ আনসাৰটো আপোনালোকে মোক কমেন্ট সেকশনত জনাব লগতে এনেকুৱা ধৰণৰ টপিক পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো চাই থাকিব লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু ভিডিওটো ভাল লাগিলে এটা লাইক আৰু লগতে কমেন্ট এটা নিশ্চয় কৰিব আপোনালোকৰ কমেন্টে আমাক যথেষ্ট এনকাৰেজ কৰে ধন্যবাদ